আজি আমাৰ বিৰোধী ঐক্যমঞ্চ অসমৰ ওলতা দলৰ সকলো ৰাজ্যিক নেতৃবৃন্দই আমি একেলগে অসমৰ মাননীয় ৰাজ্যপাল মহোদয়ক লগ কৰোঁ লগ কৰি আমি এখন স্মাৰক পত্ৰ দিছোঁ যে আমি কাহ কোনো পৰিস্থিতিত নামানো কা যদি অসমত বলবৎ হ'বলৈ হয় অসমৰ ভাষা সাহিত্য সংস্কৃতি অৰ্থনীতি সামাজিক যি আমাৰ বাতাৱৰণ তাৰ প্ৰতি প্ৰচণ্ড ভাবুকি হ'ব আৰু সেই কথাখিনি আমাৰ ইউনাইটেড অপজিশ্যন ফৰামৰ আমাৰ নেতৃবৃন্দই ৰিপুণ বৰা ডাঙৰীয়া ৰোহীন গগৈ ডাঙৰীয়া অখিল গগৈ ডাঙৰীয়া চৰণ ডেকা ডাঙৰীয়া সকলোৱে ৰাজ্যপাল মহোদয়ৰ সৈতে বাৰ্তালাপত তেখেতে আমাক কথা দিছে যে আমাৰ যিখিনি মতামত সেইখিনি তেখেতে কৈছে মোৰ এটা সীমাবদ্ধতা আছে কিন্তু আপোনালোকৰ অনুভৱ আপোনালোকৰ চিন্তা আৰু আপোনালোকৰ মেমৰেণ্ডাম তেখেতে ৰাষ্ট্ৰপতি মহোদয়ালৈ প্ৰেৰণ কৰিব লগতে আজি আমি বিৰোধী ঐক্য মঞ্চ অসমে সিদ্ধান্ত লৈছোঁ যে খুব সোনকালে আমি দেশৰ প্ৰধানমন্ত্ৰী শ্ৰীযুত নৰেন্দ্ৰ মোদী ডাঙৰীয়াক লগ পাব বিচাৰোঁ আমি আজি প্ৰধানমন্ত্ৰীলৈ এখন পত্ৰ লিখিম তেখেতক লগ পোৱাৰ বাবে অনুমতি বিচাৰি আৰু আমি ৰাজ্যপাল মহোদয়কো জনাইছোঁ যে প্ৰধানমন্ত্ৰীক ডাঙৰীয়াক আমি লগ পাবৰ কাৰণে যি পত্ৰ লিখিম তাৰ প্ৰতিলিপি ৰাজ্যপাল ডাঙৰীয়া আমাক কৈছে যে মোকো এখন দিব ময়ো ক'ম যাতে অসমৰ ষোল্লটা বিৰোধী দলৰ বক্তব্যখিনি প্ৰধানমন্ত্ৰী ডাঙৰীয়াই মুখামুখি টেবুলত বহি পেলাই শুনে সেইকাৰণে আমি এই সিদ্ধান্তটো আপোনালোকক জনাইছোঁ আজি আমাৰ যিখন আমি যিখন স্মাৰক পত্ৰ দিছোঁ ষোল্লটা ৰাজনৈতিক দলৰ তৰফৰ পৰা আৰু আটাইবিলাক ৰাজনৈতিক দলৰ ষ্টেট প্ৰেছিডেণ্ট আৰু ষ্টেট ছেক্ৰেটেৰী বামপন্থী দলসকলৰ মানে ৰাজ্যৰ মুৰববী ৰাজনৈতিক দলৰ সকলোৱে চহী কৰিছে আৰু এই চহী কৰি আমি যি মহামান্য ৰাষ্ট্ৰপতিলে যিখন আমি স্মাৰক পত্ৰ দিছোঁ এই স্মাৰক পত্ৰত আমি স্পষ্টভাৱে লিখিছোঁ দুটা কথাই আমি লিখিছোঁ এক নম্বৰ কথা যে কাখন ৰিপিল কৰিব লাগে ৰাষ্ট্ৰপতিৰ আমি হস্তক্ষেপ বিচাৰিছোঁ যে এণ্টি কনষ্টিটিউচনেল এণ্টি নেশ্যনেল এই আইনখন ৰিপিল কৰিব লাগে নাম্বাৰ ওৱান আৰু নাম্বাৰ টু কোনো কাৰণত অসমত এই আইনখন প্ৰযোজ্য হ'ব নালাগে আৰু যিটো কথা ওলাইছে গৃহমন্ত্ৰী ডাঙৰীয়াই কৈছে যে লোকসভা নিৰ্বাচনৰ আগতেই অসমত কা বলবৎ হ'ব এই বুলি তেওঁ যিটো ঘোষণা কৰিছে আমি সেই পৰিপ্ৰেক্ষিতত ৰাষ্ট্ৰপতিৰ আমি দৃষ্টি আকৰ্ষণ কৰিছোঁ যে কোনো কাৰণত অসমত এই কা প্ৰয়োগ হ'ব নোৱাৰিব আৰু যদি প্ৰয়োগ কৰে আমি স্পষ্টভাৱে লিখিছোঁ আপোনালোকে কপি পাব আমি দি দিম গ্ৰুপত মেমৰেণ্ডামত তেতিয়াহ'লে আমাৰ কোনো বিকল্প নাথাকিব আমি প্ৰবল জনমত মাছ মুভমেণ্ট ডেমক্ৰেটিক ৱেত আমি মাছ মুভমেণ্ট কৰি এই আইন বাতিল কৰিবৰ কাৰণে আমি ষোল্লটা ৰাজনৈতিক দল আৰু অসমৰ ৰাইজ আমি বাধ্য হ'ম বুলি আমি স্পষ্টভাৱে লিখিছোঁ আৰু ৰাজ্যপাল মহোদয়ে আমাৰ এই স্মাৰক পত্ৰখন ইনঅৰিজিনেল ৰাষ্ট্ৰপতিলে তেখেতে প্ৰেৰণ কৰিম বুলি আমাক কথা দিছে আৰু আমি যেতিয়া তেখেতক প্ৰধানমন্ত্ৰীক লগ পোৱাৰ কথা কৈছিলোঁ তেখেতে আমাক এইটো আশ্বাস দিছে যে আমাক লিখিবলৈ কৈছে আৰু তাৰ কপি তেখেতেও বিচাৰিছে গতিকে আজিয়েই আমি প্ৰধানমন্ত্ৰী কাৰ্যালয়ৰ লগত যোগাযোগ কৰিম আমাক অতি সোনকালে এই ষোল্লটা ৰাজনৈতিক দলক প্ৰধানমন্ত্ৰীয়ে এটা সাক্ষাৎকাৰ দিব লাগে এটা এপইণ্টমেণ্ট দিব লাগে যাতে আমি প্ৰধানমন্ত্ৰীকো এই কথাখিনি অৱগত কৰিব পাৰোঁ নাই ইতিমধ্যে বিৰোধী অকমঞ্চ অসমৰ সন্মানীয় সভাপতি ডাঙৰীয়া আৰু ৰিপুণ বৰা ডাঙৰীয়াই সকলো বিষয় আপোনালোকৰ আগত সবিস্তাৰে উত্থাপন কৰিছে আমাৰ অসমৰ ৰাইজৰো স্পষ্ট মত আৰু অসমৰ জনগণৰ যিটো ঐক্যবদ্ধ মত সেইটোক আমি বিৰোধী ঐক্য মঞ্চ অসমে আমি প্ৰতিনিধিত্ব কৰিছোঁ অসমৰ জনগণে কা কেতিয়াও মনা নাছিল আজিও মনা নাই পৰৱৰ্তী দিনসমূহতো অসম বিৰোধী অসমক অন্যায় কৰা এনেকুৱা ধৰণৰ কোনো সিদ্ধান্ত অসমৰ জনগণে কেতিয়াও মানি ল'ব নোৱাৰে এই আইনখন ইতিমধ্যে ক'ব ধৰে সংবিধান বিৰোধী সাম্প্ৰদায়িক লক্ষ্য আৰু উদ্দেশ্য লৈ ধৰ্মীয় মেৰুকৰণ কৰি দেশত ৰাজনৈতিক মুনাফা ল'বৰ কাৰণে কৰা এই আইন তাৰ লগে লগে চূড়ান্ত অসম বিৰোধী এই আইনখনৰ যোগেদি অসমৰ অসম চুক্তিৰ মূল কাঠামোতো একেবাৰে নাইকিয়া কৰি দিয়া হৈছে নচ্ছাত কৰা হৈছে তাৰ লগে লগে এই আইনখন প্ৰযোজ্য হোৱাৰ লগে লগে অসমত বিদেশী নাগৰিকৰ সমস্যাৰ ভয়াৱহতা গভীৰতা আৰু বৃদ্ধি কৰিব সমগ্ৰ ভাৰতবৰ্ষৰ মানুহে জানে যে বিদেশী নাগৰিকৰ সমস্যাৰ ভয়াৱহতা গভীৰতা আৰু পটভূমি ভাৰতবৰ্ষৰ আন ৰাজ্যসমূহৰ লগত অসমৰ একে নহয় এই কথা জনাৰ পিছতো আমি ভাৰতবৰ্ষৰ মানুহৰ হৈ এসত্তৰ চনলৈকে বিদেশীৰ বোজা লৈছোঁ মানৱীয়তাৰ দৃষ্টিভংগীৰে ভাৰতবৰ্ষৰ হৈ তাৰপিছতো বাৰে বাৰে দিল্লীয়ে কেন্দ্ৰীয় চৰকাৰে বিজেপিয়ে আমাক কিয় অন্যায় কৰি আহিছে এই অন্যায়ৰ বিৰুদ্ধে আমি ঐক্যবদ্ধভাৱে আমাৰ মনৰ কথা দেশৰ মাননীয় ৰাষ্ট্ৰপতি ডাঙৰীয়ানীলৈ আমি প্ৰেৰণ কৰিছোঁ আৰু কৈছোঁ যে আমাক বাৰে বাৰে এনেকৈ অন্যায় নকৰিব অসম বিদেশীৰ চৰণীয়া পথাৰো নহয় ডাষ্টবিনো নহয় আৰু এই বিদেশীসকলক সংস্থাপন দিয়াৰ যোগেদি অসমৰ ৰাজনৈতিক সামাজিক ভাষিক সাংস্কৃতিক অৰ্থনৈতিক ভৱিষ্যত যাতে ধ্বংসৰ মুখলৈ ঠেলি নিদিয়ে এইটো হ'ল মূল কথা সেইকাৰণে অসমক এই আইনৰ আউতাৰ বাহিৰত ৰাখিব লাগে আৰু সমগ্ৰ ভাৰতবৰ্ষৰ প্ৰেক্ষাপটত দেশৰ সংবিধান দেশৰ সংবিধানৰ যিটো মূল চৰিত্ৰ ধৰ্ম নিৰপেক্ষ যিটো চৰিত্ৰ এই আইনখনত জড়িত হৈ থকা যিটো সাম্প্ৰদায়িক মেৰুকৰণৰ ৰাজনীতিৰ লক্ষ্য সকলো কথা উপলব্ধি কৰি এইখন ৰিপিল কৰিব লাগে এইখন নাইকিয়া কৰিব লাগে এইটো আমাৰ দাবী আৰু যদি এই কথা নুশুনে তেতিয়া অসমৰ জনগণক লৈ আমি ঐক্যবদ্ধভাৱে গণ সংগ্ৰাম কৰাৰ কোনো বিকল্প আমাৰ হাতত নাথাকিব ষোল্লটা আমাৰ ৰাজনৈতিক দলৰ ঐক্যমঞ্চ বা অসমৰ সংগ্ৰামী জনগণৰ হাতত আৰু একো বিকল্প নাথাকিব এই কথা ৰাষ্ট্ৰপতি ডা ডাঙৰীয়ানীয়ে উপলব্ধি কৰি এই বিষয়টোত হস্তক্ষেপ কৰা দৰকাৰ আৰু দেশৰ প্ৰধানমন্ত্ৰীকো আমি আমাৰ কথা জনাবৰ কাৰণে আমি ইতিমধ্যে আমি অনুমতি বিচাৰি তেখেতৰ পৰা আমি তেখেতৰ সাক্ষাতৰ এটা অনুমতি আমি বিচাৰিছোঁ